শিলহাকুর এই কণমানি শিশুটিক আপনি ভালদরে জানে, কিন্তু আপনি বারো জানে না এই শিলহাকুর শিশুটির কি হয়? নিজেও 500 টাকাত কিনা হয় এই শিশুটিক শুনি আপনার আচরিত লাগিব, আপনার চকু হয়তো কপালত উঠিব। যেহেতু শিশুয়ে ঘরখন নাভাঙিবর বাবে অনুরোধ করেছিল, 10 মিনিট আরক্ষীর পৰা বিচাৰিছিল, আঙ্কেল আপনার 10 মিনিট পিছত আহক বলে কৈছিল, সেই শিশুটিক হেন নিতৌ 500 টাকাত কিনা হয়। 500 টাকাত সেই শিশুটিক ঘরের পৰা কিনি লৈ যায় এজন ব্যক্তিয়ে। আপনার শুনি আচরিত লাগিলেও এয়াই সত্য। টাইম এইটর স্টুডিওত শিশুটিয়ে নিজে আমার মুখ্য সম্পাদক অনুপম চক্রবর্তীক এই কথা জানিবলৈ দিয়ে। শিশুটিক কোনে কিনে, কিয় কিনা হয় লৈ আহিছো সবিশেষ ভিডিও ওয়ালত। আমি জনাম শিশুটিয়ে আমাক কি কৈছিলে। টাইম এইটর স্টুডিওত আহি শিশুটিয়ে ঠোকা ঠুকি মাতেরে তেওঁৰ জীবনৰ বর্ণনা কেনেদৰে কৰিছিলে। প্রথমে আমি আপোনালোকক টেক্সখিনি দেখুৱাই লৈছো। 500 টাকাত বিক্রি হৈছে শৈশব। আপুনি মই কোনেও ভাবিব নোৱাৰাকে গুৱাহাটীত এখন অন্ধকাৰ ব্যৱসায় চলি আছে আৰু য'ত এনেদৰে শৈশৱ বিক্ৰী হৈছে 500 টকাত। শিলহাকুৰ ভাইৰেল শিশুটিয়ে কি কৰে আপুনি বাৰু জানেনে? আপোনাৰ জানি আপোনাৰ শুনি আচৰিত লাগিব। আপুনি কোনোদিন কোনো কাৰণে কল্পনা কৰিব নোৱাৰা এক কথা ক'বলৈ গৈ আছো। নিতৌ পদপথত ভিক্ষা খোজে শিলহাকুৰ ভাইৰেল শিশুটিয়ে। এই শিলহাকুৰ শিশুটিয়ে নিতৌ পদপথত ভিক্ষা খোজে, ছিগনেলত থিয় হৈ ভিক্ষা খোজে। লখৰাত নিতৌ ভিক্ষা খুজিবৰ বাবে লৈ যোৱা হয় শিশুটিক, কিন্তু কোনে লৈ যায় শিশুটিক? লখৰাত ভিক্ষা খুজিবৰ বাবে শিশুটিক কোনে লৈ যায় আৰু কিমান টকাত লৈ যায়? ঠোকা ঠুকি মাতেৰে টাইম এইটৰ মুখ্য সম্পাদকক সকলো কথা ক'লে কণমানি শিশুটিয়ে। কণমানি শিশুটিয়ে মাজে মাজে কান্দি উঠিল। যেতিয়া টাইম এইটৰ ষ্টুডিঅ'লৈকে শিশুটিক লৈ অহা হ'ল, তেতিয়া কণমানি শিশুটিয়ে ক'লে যে তেওঁক ঝাৰুৰে কোবোৱা হয়, টকা সংগ্ৰহ কৰি দিব নোৱাৰিলে তেওঁক কোবোৱা হয়, পিটা হয়, মাৰধৰ কৰা হয়। 10 বছৰৰ অনুৰ্ধৰ এই কণমানি শিশুটিৰ ওপৰত নিতৌ চলে অত্যাচাৰ। এতিয়া কণমানি শিশুটি নিকু কলিতাক প্ৰয়োজন আপোনাৰ সঁহাৰি আৰু আশীৰ্বাদৰ। আমি আপোনালোকক কণমানি নিকুৰ কিছু মন্তব্য শুনাই লওঁ। আমাৰ সাংবাদিক বা আমাৰ মুখ্য সম্পাদকে যেতিয়া কণমানি নিকুক প্ৰশ্ন সুধিছিল, আপোনাৰ দুখ লাগিব, আপোনাৰ চকু পানী ওলাব নিকুৱে যিকেইটা কথা কৈছিল। শুনক এবাৰ নিকুৰ কথাখিনি। মায়ে 500 টকা দি ক'ত লৈ যায় তেওঁ? 500 টকা দিম বুলি কৈ কিনে লৈ যায় কুমাংকুলে। অঁ, মায়েৰে কয় যে 500 টকা দিম, দি পেলাই ডেইলি লৈ যায়, সদায় লৈ যায়, তে মাজে মাজে লৈ যায়। লৈ ক'ত লৈ যায়? লখৰাৰ পিনে। লখৰাৰ পিনে নি কি কৰে? খেদে তাৰ পৰা আৰু যোনকেইটা মানুহ নিছে সেইকেইটাই লৈ আনে ঘৰত। কি কৰিবা লৈ যায়? তাৰপিছত তাৰ ভাৰাস্তাত এৰি দিয়ে, আনি কিনে হেৰি দিব ক'ত? আমাৰ দোকানৰ ওচৰত গালি দিব বুলি আমাৰ দোকানৰ ওচৰত এৰি দিব। যাওঁতে লৈ যায় যে লৈ পেলাই কি কৰে তোমাক? লৈ যি যায় লখৰাত, তাতে কি কৰিবা দে? কিবা ঝাৰু দি মাৰে নে কি? ঝাৰু দি খেদে। কিয়? পইচা খুজবা দে কম মই। অ, তোমাক পইচা খুজবা দে? অ, মায়েৰে হাতত 500 টকা দিম বুলি কৈ পেলাই তোমাক লৈ যায়, লৈ যায় পইচা খুজবা দে। তুমি পইচা খোজা নেকি? মই কওঁ কি, অংকুল এইটো অংকুলে এনে 500 টকা দিব দিছে। তাৰপিছত কৈ কি, হা তোক 500 টকা লাগিব এটা ঝাৰু লৈ কিনে খাই। মায়ে 500 টকা দি ক'ত লৈ যায় তেওঁ? 500 টকা দিম বুলি কৈ কিনে লৈ যায় কুমাংকুলে। অঁ, মায়েৰে কয় যে 500 টকা দিম, দি পেলাই ডেইলি লৈ যায়, সদায় লৈ যায়, তে মাজে মাজে লৈ যায়। লৈ ক'ত লৈ যায়? লখৰাৰ পিনে। লখৰাৰ পিনে নি কি কৰে? খেদে তাৰ পৰা আৰু যোনকেইটা মানুহ নিছে সেইকেইটাই লৈ আনে ঘৰত। কি কৰিবা লৈ যায়? তাৰপিছত তাৰ ভাৰাস্তাত এৰি দিয়ে, আনি কিনে হেৰি দিব ক'ত?